নমস্কার এই মুহূর্তে আহি পৰিছে ৰাতিপুৱাৰ এটা গুৰুত্বপূৰ্ণ খবৰ দৰ্শকসকল আজি হৈছে 15 ডিসেম্বৰ সমগ্র ভাৰতবৰ্ষৰ লগতে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা কেবাটাও গুৰুত্বপূৰ্ণ খবৰ যোগুতোৱা হৈছে আৰু এনে ধৰণৰ খবৰবোৰ নিতৌ চাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব আজি 15 ডিসেম্বৰ ৰাজ্যৰ কৃষকসকলৰ বাবে আহি পৰিছে এটা ভাল খবৰ আজি 15 ডিসেম্বৰ দিনটো ৰাজ্য কোটি কোটি কৃষকৰ একাউণ্টত সোমাব পিএম কিষাণ সম্মান নিধিৰ যোজনাৰ ধনখিনি পিএম কিষাণৰ দশম কিস্তি আজি ৰাজ্যৰ কৃষকসকলে লাভ কৰিব ৰাজ্যৰ কোটি কোটি কৃষকসকলৰ একাউণ্টত সোমাব আজি পিএম কিষাণৰ দশম কিস্তিৰ ধন দৰ্শকসকল লাভ কৰিব পিএম কিষাণৰ আঁচনিৰ দশম কিস্তিৰ ধন পৰৱৰ্তী দশম কিস্তি মুকলি কৰাৰ পৰিকল্পনা কৰিছে ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰে যিসকলে নৱমীৰ ধন এতিয়ালৈকে পোৱা নাই সেইসকলে আজিৰ দিনটোত নৱম কিস্তিৰ লগতে দশম কিস্তিৰ ধনো লাভ কৰিব ৰাজ্যৰ প্ৰতিজন কৃষকে লাভ কৰিব 4000 কোটি টকা নৱম আৰু দশম কিস্তিৰ ধন ৰাজ্যৰ কোটি কোটি কৃষকে আজি 4000 টকাকৈ লাভ কৰিব ইতিমধ্যে চৰকাৰে সম্পূৰ্ণ কৰিছে যাৱতীয় কাম কাজ পূৰ্বে নৱম কিস্তিৰ ধন লাভ নকৰা কৃষকেও পাব আজি 4000 কোটি টকা অৰ্থাৎ নৱম কিস্তিৰ লাভ নকৰাসকলে এইবাৰ পাব 4000 কোটি টকা ৰাজ্যৰ কোটি কোটি কৃষকৰ বাবে এই মুহূৰ্তত এটা ভাল খবৰ যে আজিৰ দিনটোৰ অৰ্থাৎ আজি 15 ডিসেম্বৰ ৰাজ্যৰ কৃষকসকলে নৱম কিস্তিৰ লগতে দশম কিস্তিৰ ধনো লাভ কৰিব আৰু এই মুহূৰ্তত ৰাজ্যৰ পিএম কিষাণক লৈ ৰাজ্য চৰকাৰে নতুন আপডেট লৈ আহিছে কি নতুন আপডেট চাই লওক আপোনালোকে KYC বাধ্যতামূলক কৈছে কেন্দ্ৰীয় চৰকাৰে পিএম কিষাণৰ ধন লাভ কৰিবলৈ হ'লে প্ৰতিজন হিতাধিকাৰীক KYC বাধ্যতামূলক কৰিছে তেওঁলোকে KYC জমা দিব লাগিব এতিয়াৰে পৰা পঞ্জীয়নকৃত কৃষকে জমা দিব লাগিব নিজৰ KYC দুটা পদ্ধতিৰে আপোনালোকে KYC জমা দিব পাৰিব যদি আপোনালোকে KYC জমা নিদিয়ে তেন্তে পৰৱৰ্তী কিস্তি আপোনালোকে লাভ নকৰিবও পাৰে এই বৃহৎ ঘোষণা কৰিলে কেন্দ্ৰীয় চৰকাৰে আপোনালোকে KYC কেনেকৈ জমা দিব KYC কেনেকুৱা কৰিব সবিশেষ জনাই আছোঁ আপোনালোকে নিজৰ মোবাইলেৰে আপোনালোকে KYC জমা দিব পাৰিব বা আপোনালোকৰ নিকটৱৰ্তী CSC চেণ্টাৰত গৈও আপোনালোকে KYC জমা দিব পাৰিব মোবাইলেৰে আধাৰ নম্বৰ অন্তৰ্ভুক্ত কৰি জমা দিব পাৰিব KYC তাৰ বাবে আধাৰৰ সৈতে লিংক থাকিব লাগিব আপোনাৰ মোবাইল নম্বৰৰ অথবা নিকটৱৰ্তী CSC চেণ্টাৰত গৈও আপুনি জমা দিব পাৰিব KYC বা www.pmkisan.gov.inত এই লিংকটোত গৈ আপোনালোকে নিজৰ KYC জমা দিব পাৰিব এই মুহূৰ্তত ৰাজ্যৰ কৃষকসকলৰ বাবে আহি পৰিছে এটা বৃহৎ ঘোষণা যে এতিয়াৰে পৰা আপোনালোকে পিএম কিষাণৰ ধন লাভ কৰিবলৈ হ'লে আপোনালোকৰ KYC জমা দিব লাগিব আৰু কেনেকৈ KYC জমা দিব লাগিব সম্পূৰ্ণ তথ্য এইটো মুহূৰ্তত ৰাজ্যবাসীৰ কাৰণে লৈ আহিছোঁ দুটা পদ্ধতিৰে আপোনালোকে KYC জমা দিব পাৰিব আপোনালোকে আপোনালোকৰ নিকটৱৰ্তী CSC চেণ্টাৰত গৈ আপোনালোকে KYC জমা দিব পাৰিব অথবা আপোনাৰ মোবাইলৰ জৰিয়তে আপুনি KYC জমা দিব পাৰিব মোবাইলেৰে আধাৰ নম্বৰ অন্তৰ্ভুক্ত কৰি জমা দিব পাৰিব KYC তাৰ বাবে আধাৰৰ সৈতে লিংক থাকিব লাগিব মোবাইল নম্বৰৰ অথবা www.pm.pmkisan.gov.inত গৈও আপোনালোকে KYC জমা দিব পাৰিব দৰ্শকসকল এইখিনি আছিল আজি পোৱাৰ গুৰুত্বপূৰ্ণ খবৰ আৰু এনেধৰণৰ খবৰবোৰ পৰৱৰ্তী চাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটা লাইক কৰি দিব